welcome to my channel so uh, today we are going to discuss about the uh, topics of our mathematics that is permutation combination and probability so uh, today we are start we will start uh, the topic permutation and after completing the permutation part we will continue with uh, combination as well as the probability তলিডা ষ্টাৰ্ট পাৰ্মুটেশ্যনটো আমাৰ হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে হওক বা তোমালোকৰ ডিগ্ৰী লেভেলতে হওক পাৰ্মোটেশ্যন বস্তুটো লাগি থাকে আৰু কম্বিনেশ্যন দুটাৰ মাজত ডিফাৰেঞ্চটো কি হয় পাৰ্মোটেশ্যনে কি মিন কৰে কম্বিনেশ্যনে কি মিন কৰে ছাপ'জ তোমাক কেইটামান ডিজিট দি দিছে যে ওৱান টু থ্ৰী তিনিটা ডিজিট তোমাক দিয়া আছে সেই তিনিটা ডিজিট দি তোমাক যদি কয় ওৱান টু থ্ৰী এই ডিজিটকেইটা লৈ হাউ মেনী থ্ৰী ডিজিট নাম্বাৰচ আৰ পচিবল ইউজিং ডিজ থ্ৰী ডিজিটছ ছাচ ডেট ৰিপিটেশ্যন অফ ডিজিট ইজ নট এলাউড তোমাক কৈছে এই তিনিটা ডিজিট লৈ আমি তিনিটা ডিজিটৰ নাম্বাৰ কিমানটা ফৰ্ম কৰিব পাৰিম এটা ডিজিট কিন্তু এবাৰহে ল'ব পাৰিম ৰিপিটেশ্যন ইজ নট এলাউড মানে কি ওৱান ডিজিট কেন বি ইউজ অ'নলি ওৱান্স এটা ডিজিত আমি এবাৰহে ইউজ কৰিম তেতিয়াহ'লে আমি কেনেকৈ কৰিম যে ওৱান টু থ্ৰী এইটো এটা নাম্বাৰ হৈ গ'ল ওৱান থ্ৰী টু এইটো এটা নাম্বাৰ হৈ গ'ল হয়নে তাৰপিছত টু থ্ৰী ওৱান এটা হৈ গ'ল টু ওৱান থ্ৰী এটা হ'ল হয়নে থ্ৰী ওৱান টু হ'ল থ্ৰী টু ওৱান হ'ল আৰু কিবা থাকিবনে ত' ডিজ আৰু আৰু নাই তাৰমানে আৰু যদি আমি কিবা দিব বিচাৰোঁ তেতিয়াহ'লে ৰিপিট হ'ব সেইটো হ'ল গতিকে ছিক্স নাম্বাৰছ আৰ পচিবল দ্য নাম্বাৰ অফ থ্ৰী ডিজিট নাম্বাৰছ ডেট আৰ পচিবল ফ্ৰম দিছ ডিজিট ওৱান টু এণ্ড থ্ৰী ইজ ছিক্স তাৰমানে ওৱান টু থ্ৰী ডিজিটৰ পৰা বনাব পৰা থ্ৰী ডিজিট নাম্বাৰ আমি অকল ছটা পাম এই তিনিটা আৰু এই তিনিটা ছটা পাম ৱেন ৰিপিটেশ্যন ইজ নট এলাউড হৈ গ'ল তো এতিয়া কি হ'ব আমাৰ তেনেকৈ যদি আমাৰ এতিয়া ডিজিট তিনিটা দিছিল কাৰণে আমি বনাই বনাই চাব পাৰিছোঁ যদি আমাক ডিজিট বেছিকৈ দিয়ে বোলে জিৰ'ৰ পৰা নাইনলৈকে গোটেইকেইটাই ল'বলৈ কয় যদি হা হাও মেনি থ্ৰী ডিজিট নাম্বাৰছ আৰ পচিবল ইউজিং অল দ্য ডিজিটছ ফ্ৰম জিৰ' টু নাইন ছটছ ডেট ৰিপিটেশ্যন ইজ নট এলাউড অ' ৰিপিটেশ্যন ইজ এলাউড এনিথিং যিকোনো যদি আমাক কয় যে জিৰ' বা নাইনৰ ভিতৰত যে সেই দহটা ডিজিট যে আছে সেই দহটা ডিজিটৰ পৰা যিকোনো তিনিটা তিনিটা লৈ লৈ আমি থ্ৰী ডিজিট নাম্বাৰ কিমানটা বনাব পাৰিম যদি কয় তেতিয়া আমি কি কৰিম তেতিয়া আমাৰ প্ৰব্লেম হৈ যাব আৰু ইয়াত কথাটো কি এতিয়া আমি ওৱান টু থ্ৰী যে লিখিছোঁ এইটো এটা বেলেগ নাম্বাৰ মিন কৰিছে ওৱান থ্ৰী টু লিখিছোঁ ই এটা বেলেগ নাম্বাৰ মিন কৰিছে হয়নে তাৰমানে কি হৈছে আমি যদি ডিজিটকেইটা ডিজিটকেইটাৰ পজিশ্যন যদি চেইঞ্জ কৰিছোঁ তেতিয়াহ'লে নাম্বাৰটোৰ ভেলুটো চেঞ্জ হৈ গৈছে হয়নে গতিকে তেনেকুৱাবিলাকক ক'ব পামোটেশ্যন ত' পামোটেশ্যন ইজ কনছাৰ্ণ উইথ দ্য এৰেঞ্জমেণ্ট পামোটেশ্যন ৱাট টু এৰেঞ্জমেণ্টৰ লগত ৰিলেটেড আমি ডেট মিনছ হাও মেনি ডিফৰেণ্ট এৰেঞ্জমেণ্টছ আৰ পচিবল ডেট ইজ দ্য পামোটেশ্যন কিমানটা ডিফাৰেণ্ট এৰেঞ্জমেণ্ট পচিবল হ'ব কিমান বেলেগ বেলেগ ধৰণে আমি এৰেঞ্জ কৰিব পাৰিম যে এবাৰ ওৱান টু থ্ৰী বুলি এৰেঞ্জ কৰিলোঁ এবাৰ ওৱান থ্ৰী টু বুলি এৰেঞ্জ কৰিছোঁ এবাৰ টু থ্ৰী ওৱান কৰিছোঁ এবাৰ টু ওৱান থ্ৰী কৰিছোঁ হয়নে এবাৰ থ্ৰী টু ওৱান কৰিছোঁ এবাৰ থ্ৰী ওৱান টু কৰিছোঁ তো কিমান ডিফাৰেণ্ট ৱেজত এৰেঞ্জ কৰিব পাৰিছোঁ ছিক্স ডিফাৰেণ্ট ৱেজত এৰেঞ্জ কৰিব পাৰিছোঁ দেফৰ তাত তাৰমানে আমি সেইবোৰ পামোটেশ্যন কৰিছোঁ বুলি ক'ম ত' পামুটেশ্যন মিনছ ইন হাউ মেনি ৱেজ চাম অবজেক্টছ আৰ এৰেঞ্জ বা ছাম অবজেক্ট কেন বি এৰেঞ্জ কিমান ডিফাৰেণ্ট ডিফাৰেণ্ট ৱেজত আমি অবজেক্ট কিছুমান এৰেঞ্জ কৰিব পাৰোঁ ডেট ইজ পামোটেশ্যন ত' ইন পামোটেশ্যন কি হ'ব আমি পজিশ্যনটো মেটাৰ কৰে তাৰমানে তুমি কোনটো প্লেচত পজিশ্যন যদি চেঞ্জ কৰোঁ ওৱান টু যদি আমি ইয়াত দি দিওঁ থ্ৰী টু ইয়াত দি দিওঁ তো সি এটা বেলেগ নাম্বাৰ মেইন কৰিব হা বাট ইন কেছ অফ কম্বিনেশ্যন কম্বিনেশ্যনত কি হয় কম্বিনেশ্যন মিনচ ছিলেকশ্যন তাত আমি কোনটো আগত চিলেক্ট কৰিছোঁ কোনটো পিছত কৰিছোঁ সেইটোৱে মেটাৰ নকৰে ছাপ'জ আমি এটা ক্লাছৰুমত গ'লোঁ যে আমাক আমি আমাক তিনিজন ষ্টুডেণ্ট লাগে ত' আমি চিলেক্ট কৰিছোঁ ৰোল নাম্বাৰ ফাইভ ৰোল নাম্বাৰ নাইন এণ্ড ৰোল নাম্বাৰ টুৱেণ্টি হা তেতিয়াহ'লে আমি ফাৰ্ষ্টত যদি মাতোঁ যে ৰোল নাম্বাৰ আমি যদি ৰোল নাম্বাৰ ফাইভ নাইন এণ্ড টুৱেণ্টি আহা বুলি কওঁ টুৱেণ্টি যদি আগত আহিছে নাইন পিছত আহিছে ফাইভ পিছত আহিছে তেতিয়াহ'লে বেলেগ বেলেগ বুজাইছে নেকি সেই নাই বুজোঁ আমি তিনিজন বিচাৰিছোঁ যোন যেনেকৈ আহে আহিব পাৰে তাত মানে আমাৰ নাম্বাৰটো পজিশ্যন চেঞ্জ হ'লেও কোনো এফেক্ট নকৰে বিক'জ উই আৰ ৰিলেটিং উইথ দ্য উই আৰ কনচাৰ্ণিং উইথ দ্য উইথ দ'জ ষ্টুডেণ্টছ অনলি হা আমি অকল ষ্টুডেণ্টকেইজনক আমাৰ তিনিজন ষ্টুডেণ্ট লাগে সেই তিনিজন যেনেকৈ লৈছোঁ তেনেকৈ লৈছোঁ তাত আমি পজিশ্যনটোৰ ওপৰত গুৰুত্ব নাই দিয়া ত' ডেট ইজ চিলেকশ্যন হ'ল ত' কম্বিনেশ্যন মিনচ চিলেকশ্যন পামুটেচন মিনছ এৰেঞ্জমেণ্ট হৈ গ'ল ত' এতিয়া এই কুৱেশ্যনটো যে হাউ মেনি ফ'ৰ লেটাৰ ৱৰ্ডছ উইথ অৰ উইডাউট মিনিং কেন বি ফৌণ্ড বাই ইউজিং অল দ্য লেটাৰচ অফ দ্য ৱৰ্ড ব্লু অঁ ব্লু ৱৰ্ডটোত যিমানকেইটা লেটাৰ আছে আমি ব্লু ৱৰ্ডটোত কেইটা লেটাৰ দেখিছোঁ ফ'ৰ লেটাৰছ আৰয়াৰ ইন দ্য ৱৰ্ড ব্লু অ'কে দ্য কুৱেশ্যন ইজ হাউ মেনি ফ'ৰ লেটাৰ ৱৰ্ডছ কেন বি ফৰ্ম এতিয়া তুমি চাৰিটা লেটাৰৰ ৱৰ্ডেই বনাব লাগে তোমাৰ ওচৰত ব্লু ৱৰ্ডটোত যি যি লেটাৰ দেখিছা সেই লেটাৰকেইটা লৈ আমি ফ'ৰ লেটাৰৰ ৱৰ্ড বনাব লাগে দ্য সেই ৱৰ্ডবিলাকৰ মিনিং থাকিবও পাৰে নাথাকিবও পাৰে সেইটো কথা নাই খালী তেনেকুৱা ৱৰ্ড কিমানটা বনাব পাৰিম শুনিছে তো ব্লু ৱৰ্ডটোত কি কি লেটাৰ আছে বি আছে এল আছে ইউ আছে ই আছে চ' এই চাৰিটা লেটাৰ ইউজ কৰি আমি চাৰিটা লেটাৰৰ ৱৰ্ড কিমানটা বনাব পাৰিম হা ৱেৰ ৰিপিটেশ্যন ইজ নট এলাউড কেনেকৈ গম পালোঁ ইয়াত লিখি দিছে ওৱান লেটাৰ ইজ ইউজিং অনলি ৱান্স এটা লেটাৰ এবাৰহে ইউজ কৰিব ডেট মিনছ কি ৰিপিটেশ্যন ইজ নট এলাউড ঠিক আছে তেতিয়াহ'লে আমি কি কৰিম আমি তাৰমানে এবাৰ ব্লু বুলি থাকিলে এবাৰ আমি ইউ টু ইয়াত ছেকেণ্ডত দি দিম এল টু ইয়াত দিম এবাৰ আমি ই টো ইয়াত দিম ইউ টু ইয়াত দিম কিন্তু এনেকৈ এনেকৈ কৰি থাকিলে কি হ'ব এইটো আমাৰ আমাৰ এতিয়া এনেকৈ কৰি থাকিবলৈ দিগদাৰ কেনেবাকৈ আমাৰ ধৰা এটা দুটা ৱৰ্ড থাকিও যাব পাৰে এনেকৈ কৰি চালে আমি যেতিয়া বনাই বনাই চাম তেতিয়াহ'লে তাত কিবা ৱৰ্ড আমাৰ হয়তো ভুলতে থাকিও যাব পাৰে তো আমি সেইটোৰ পৰা বাচিবৰ কাৰণে এনেকুৱা ধৰণে কৰিব পাৰোঁ যে উই নিড ফ'ৰ লেটাৰ ৱৰ্ডছ কি আমাক ফ'ৰ লেটাৰৰ ৱৰ্ড লাগে তো আমি চাৰিটা বক্স বনাই ল'লোঁ হৈ গ'ল তো এই ফাৰ্ষ্ট বক্সটো আমি ফাৰ্ষ্ট বক্সত কি কি প্লেচ কৰিব পাৰিম দিছ ফাৰ্ষ্ট বক্স কেন বি ফিল্ড উইথ বি অৰ এল অৰ ইউ অৰ ই যিকোনো এটা দি ফিল কৰিব পাৰিম ডেট মিনছ এইটো ফিল কৰাৰ পচিবিলিটিজ এই ঘৰ এই বক্সটোত মানে লেটাৰ দিয়াৰ পচিবিলিটিজ কিমান এটা আছে ডিচ বক্স কেন বি ফিল্ড উইথ ফ'ৰ ডিফাৰেণ্ট ৱেজ ইট কেন বি ফিল্ড উইথ বি ইট কেন বি ফিল্ড উইথ এল ইট কেন বি ফিল্ড উইথ ইউ অৰ ইট কেন বি ফিল্ড উইথ ই ত' ফ'ৰ ডিফাৰেণ্ট ৱেজ আৰ পচিবল গতিকে ইয়াত ফ'ৰ পচিবল পচিবিলিটিজ আছে তেতিয়াহ'লে ছেকেণ্ড বক্সটোত ইয়াত যেনিবা ইয়াত এটা যেনিবা আমি লেটাৰ দি দিলোঁ ফাৰ্ষ্ট বক্সটোত হা এতিয়া কৈছে ৰিপিটেশ্যন ইজ নট এলাউড গতিকে ফাৰ্ষ্ট বক্সত তুমি যিটো লেটাৰ দিছা সেই লেটাৰটো বাকী তিনিটা বক্সত আৰু আহিব নোৱাৰে সিন্স রিপিটেশন ইজ নট এলাউড গতি আমি কি করেম এটা লেটার আমি বাদ দিব লাগিব ফার্স্ট বক্সত আমি এটা লেটার দিম যে আমি লি বাদ দিম নাও উই আর রিমেইনিং উইথ থ্রি লিখেটার বাদ দিয়ার পিছনে আমাৰ হাতত এটা তিনটা ল্যেটার আছে তো দ্য সেকেন্ড প্লেস কেন বি ফিল্ড উইথ দ্য ডেট থ্রি এনি ওয়ান অফ দে অফ দিছ থ্রি লেটার্স এতিয়া সেই যে তিনটা গৈছে সেই তিনটার ভিতর যাতে ইয়াদ পুট করব গতিকে এইটো প্লেচ ফিল আপ কৰাৰ পচিবিলিটিজ তিনিটা আছে সেই তিনিটাৰ ভিতৰতো আমি যিকোনো এটা দিব পাৰোঁ বুজি পাইছা তেনেকৈ যিটো দিলোঁ সেইটো আকৌ ট'টেলৰ পৰা বাদ দিব লাগিব এতিয়া আমাৰ হাতত দুটা আছে গতিকে এই প্লেচটোত সেই দুটাৰ ভিতৰত যিকোনো এটা দিব পাৰিম গতিকে ইয়াৰ চাঞ্চ দুটা আছে সেই দুটাৰ ভিতৰত যিকোনো এটা দিব পাৰিম শুনিলে সেইটো যিটো দিলোঁ সেইটো দিয়াৰ পিছততো আৰু আমাৰ হাতত এটাহে লেটাৰ থাকি গ'ল ত' সেই লেটাৰটোৱে ইয়াত দিব লাগিব ইয়াত আৰু বেলেগ পচিবিলিটিজ নাই সেই এটাটোৱেই দিব লাগিব ইয়াত হ'লনে বুজি পালে তেতিয়াহ'লে ব্লু ৱৰ্ডটোত ফ'ৰ লেটাৰছ আৰয়াৰ ইন দ্য ৱৰ্ড ব্লু এণ্ড দ্য ফাৰ্ষ্ট প্লেচ কেন বি ফিল্ড উইথ এনি ওৱান অফ দিছ লেটাৰছ আইডৰ বি অ'ৰ এল অ'ৰ ইউ অ'ৰ ই যিকোনো এটা দিব পাৰিম ছিন্স ৰিপিটেশ্যন ইজ নট এলাউড দেফৰ আমি কি কৰিব লাগিব ইয়াত যিটো লেটাৰ দিলোঁ সেই লেটাৰটো ট'টেলৰ পৰা বাদ দিব লাগিব এণ্ড তেতিয়াহ'লে ছেকেণ্ড প্লেচৰ কাৰণে পচিবিলিটিজ কিমান আছে থ্ৰী পচিবিলিটিছ আছে ত' ইয়াত যিটো পুট কৰিলোঁ সেইটো এগেইন আমি ট'টেলৰ পৰা বাদ দিম কাৰণ সেইটো আমি আৰু ইউজ কৰিব নোৱাৰোঁ ত' আমি ছেকেণ্ড ইয়াৰ কাৰণে দুটা পচিবিলিটিছ থাকি গ'ল সেইটো পুট কৰাৰ পিছত আৰু এটা লেটাৰ থাকিলে সেইটো আমি ইয়াত দিব লাগিব দেৰ ফৰ নাম্বাৰ অফ নাম্বাৰ অফ ফ'ৰ লেটাৰ্ড ডেট আৰ পচিবল ফ্ৰম অল দ্য লেটাৰ্ছ অফ দ্য ৱৰ্ড ব্লু ইজ ফ'ৰ ইনটো থ্ৰী ইণ্টু টু ইন টু ওৱান এইকেইটা মাল্টিপ্লাই কৰি দিব লাগিব মাল্টিপ্লাই কৰিব লাগিব ডেট ইজ ফ'ৰ ইন টু থ্ৰী ইণ্টু টু ইন টু ওৱান কিমান হৈ গ'ল টুৱেণ্টি ফ'ৰ হৈ গ'ল ত' টুৱেণ্টি ফ'ৰ ডিফাৰেণ্ট লেটাৰছ ফ'ৰ লেটাৰ ৱৰ্ডছ কেন বি ফৰ্মড ইউজিং অল দ্য লেটাৰ্ছ অফ দ্য ৱৰ্ড ব্লু ব্লু ৱৰ্ডটোত থকা লেটাৰকেইটা ইউজ কৰি আমি টুৱেণ্টি ফ'ৰটা ডিফাৰেণ্ট ৱৰ্ড বনাব পাৰিম দ্য ৱৰ্ডছ মে' হেভ মিনিং মে' নট হেভ মিনিং হা সেইটো আমাৰ দৰকাৰ নাই মিনিং থাকিবও পাৰে নাথাকিবও পাৰে কিন্তু আমি টুৱেণ্টি ফ'ৰটা ৱৰ্ডহে বনাব পাৰিম ৱেন ৰিপিটেশ্যন অফ দ্য লেটাৰ্ছ ইজ নট এলাউড যদি ৰিপিটেশ্যন এলাউ নাই কৰা ৰিপিটেশ্যন যদি এলাউ কৰে তেতিয়াহ'লে আৰু বেছি পাৰিম তেতিয়াহ'লে ইয়াত এটা কুৱেশ্যন আহিলে যে এইটোত আমি মাল্টিপ্লাই কিয় কৰিছোঁ প্লাছ কিয় কৰা নাই বা কেতিয়া প্লাছ কৰিলোঁহেঁতেন কোনবিলাকত মাল্টিপ্লিকেশ্যন মাল্টিপ্লাই কৰিব লাগিব কি কোনবিলাকত প্লাছ কৰিব লাগিব সেইটো কেনেকৈ গম পাম চ' আমাৰ এটা প্ৰিন্সিপল এটা আছে কাউণ্টিঙৰ প্ৰিন্সিপল ডেট ইজ ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ কাউণ্টিং এণ্ড আণ্ডাৰ দিছ মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপল অফ কাউণ্টিং এণ্ড এডিশ্যন প্ৰিন্সিপল অফ কাউণ্টিং কামছ ইয়াৰ আণ্ডাৰত আমাৰ দুটা প্ৰিঞ্চিপল থাকে এটা হৈছে মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপল এটা হৈছে এডিশ্যন প্ৰিঞ্চিপল এই দুটা বহুত ইম্পৰ্টেণ্ট আমি যদি আমি যদি বাই চান্স আগৰটোত ফ'ৰ প্লাছ থ্ৰী প্লাছ টু প্লাছ ওৱান কৰি দিম দেন দ্য আনচাৰ ইজ ৰং অ'কে তাত আমি মাল্টিপ্লাই কৰিব লাগিব ত' আমি কেনেকৈ গম পাম যে কোনটোত আমি মাল্টিপ্লাই কৰিব লাগিব কোনটোত এড কৰিব লাগিব সেইকাৰণে আমি এইকেইটা জানিব লাগিব এতিয়া ত' হোৱাট ইজ মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপল অফ কাউণ্টিং মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপলটো কি হ'ব যে এটা কাম যেতিয়ালৈকে চলি আছে ত সেইটো আমাৰ আগৰ কুৱেশ্যনটোত কি আছিলে উই আৰ টু উই নিড ফ'ৰ লেটাৰ লেটাৰ ৱৰ্ড আমাক চাৰিটা লেটাৰ থকা ৱৰ্ড লাগে ডেট মিনছ উই হেভ টু ফিল আপ অল ডিজ ভেকেণ্ট প্লেচেছ হয়নে ফ'ৰ লেটাৰ ৱৰ্ড এটা বনাবৰ কাৰণে আমি যদি অকল এটা প্লেচ ফিল আপ কৰি থওঁ তেতিয়া ফ'ৰ লেটাৰ ৱৰ্ড হ'ব জানো নহ'ব সেইটো এটা লেটাৰৰ ৱৰ্ডহে হ'ল আমি যদি দুটা প্লেচ ফিল আপ কৰি থওঁ তেতিয়াহ'লে সেইটোওতো ফ'ৰ লেটাৰ ৱৰ্ড নহ'ল ত' ফ'ৰ লেটাৰ ৱৰ্ড আমি কেনেকৈ পাম ৱেন উই টু গেট ফ'ৰ লেটাৰ ৱৰ্ডছ উই হেভ টু ফিল্ড অল ডিজ ভেকেণ্ট প্লেচেছ হয়নে গতিকে সেইকাৰণে আমি কি কৰিম এই চাৰিটা ভেকেণ্ট প্লেচ ফিল আপ কৰিব লাগিব তো আমি চালোঁ যে এইটো ফ'ৰ ৱেজত ফিল আপ কৰিব পাৰিম এইটো থ্ৰী ৱেজত এইটো টু ৱেজত এইটো ওৱান ৱেজত গোটেইকেইটা ফিল আপ কৰাৰ পিছতহে কামটো শেষ হ'ব আমাৰ ৱৰ্ডটো হৈ যাব তাৰমানে বনি যাব হ'ল গতিকে কাম এটা শেষ হোৱালৈকে কাম এটা মানে যেতিয়া যেতিয়া শেষ হ'ব সেই শেষ হোৱালৈকে আমি যিমানবিলাক ৱেজ ইউজ কৰি আছোঁ সেই ৱেজবিলাক আমি মাল্টিপ্লাই কৰিব লাগিব বুজি পাইছানে তাৰমানে আমাৰ কামটো কি আমি আগত চাম যে আমাৰ কামটো হৈছে উই নিড ফ'ৰ লেটাৰ ৱৰ্ডচ ফ'ৰ লেটাৰ ৱৰ্ড আমি বনাব লাগে চাৰিটা লেটাৰ থকা আমি ৱৰ্ড বনাব লাগে গতিকে সেই কামটো আমাৰ কেতিয়া শেষ হ'ব যেতিয়া আমি গোটেইকেইটা প্লেচ ফিল আপ কৰি দিম তেতিয়াহে আমাৰ শেষ হ'ব গতিকে আমি যিমান ৱেজত এই প্লেচবোৰ ফিল আপ কৰি আছোঁ সেই ৱেজবিলাক আমি মাল্টিপ্লাই কৰিব লাগিব বুজি পাইছা সেইটো হৈছে ডেট ইজ মাল্টিপ্লিকেশ্যন প্ৰিন্সিপল অফ কাউণ্টিং কাম এটা শেষ হোৱালৈকে কাম এটা শেষ হোৱালৈকে আমি যিমানবিলাক ৱে ইউজ কৰি আছোঁ চব মাল্টিপ্লাই কৰি দিব লাগিব আৰু এডিশ্যনত কি হয় যেতিয়া আমাৰ অপশ্যন থাকে যেতিয়া আমাৰ কিবা এটা অপচন থাকে তেতিয়া আমি এডিশ্যন প্ৰিঞ্চিপল ইউজ কৰিম অপচন মানে ধৰা তোমাক যদি কয় যে যিকোনো দুটা প্লেচ অঁৰ তিনিটা প্লেচ কিমান ৱেজত পাৰিম অ'ৰ বুলি ক'লে কি হ'ল দুটা প্লেচ কিমান ৱেজত পাৰি সেইটো উলিয়াই ল'ম তিনিটা প্লেচ কিমান ৱেজত পাৰি সেইটো উলিয়াই ল'ম তাৰপিছত দুটা প্লাছ কৰি দিম অ'ৰ তাৰমানে ডিছ অ'ৰ ডিছ অ'ৰ থাকিলে সেইটো হ'ব প্লাছ এডিশ্যন প্ৰিঞ্চিপল আৰু যেতিয়ালৈকে কম্পালচৰি হয় তেতিয়া আমি মাল্টিপ্লিকেশ্যন প্ৰিন্সিপল ইউজ কৰিম হৈ গ'ল তো আমি কুৱেশ্যন এটা চাওঁচোন ফাইণ্ড দ্য নাম্বাৰ অফ ডিফাৰেণ্ট চিগনেলছ ডেট কেন বি জেনেৰেটেড বাই এৰেঞ্জিং এটলিষ্ট টু ফ্লেগছ ইন অৰ্ডাৰ ওৱান বিল' দ্য আদাৰ অন ষ্টাফ ইফ ফাইভ ডিফাৰেণ্ট ফ্লেগছ আৰ এভেইলেবল এতিয়া আমাৰ ওচৰত কি আছে আমাৰ ওচৰত এনেকুৱা পাঁচখন ফ্লেগ আছে উই হেভ ফাইভ ডিফাৰেণ্ট কালাৰ ফ্লেগছ আমাৰ পাঁচটা বেলেগ বেলেগ কালাৰৰ ফ্লেগ আছে ফ্লেগ আমি চবে চিনি পাওঁ হয়নে এতিয়া তোমাক কি কৈছে তুমি এতিয়া চিগনেল বনাব লাগে কাক চিগনেল কৈছে ইয়াত দুখন দুটা দুটা বেলেগ বেলেগ কালাৰৰ ফ্লেগ জইন কৰি দুটা বুলি কোৱা নাই ইয়াত ইয়াত এটা ৱৰ্ড ইউজ কৰিছে এটলিষ্ট টু ডেট মিনছ ইউ হেভ টু মেক চিগনেলছ মানে কি বুলি কৈছে এনেকুৱা ধৰণৰ ছাপ'জ তুমি দুখন জইন কৰি দিলা এইটো এই আপাৰটো আপাৰ লেভেলত যিখন ইউজ কৰিছে সেইখন বেলেগ কালাৰৰ হ'ব লাগিব ল'ৱাৰ লেভেলত যিটো ইউজ কৰিছে সেইখন তাৰমানে দুখন দুখন ফ্লেগ জইন কৰি মেলি দুখন ফ্লেগ জইন কৰিব পাৰোঁ এটলিষ্ট টু মিনছ কি মিনিমাম দুখন মিনিমাম মিনচ কি তাতকৈ বেছিও হ'ব পাৰে চ' উই কেন জইন টু ফ্লেক্স অ'ৰ থ্ৰী ফ্লেক্স হয়নে অ'ৰ ফ'ৰ ফ্লেক্স অ'ৰ অল দ'জ ফাইভ ফ্লেক্স বুজি পাইছানে তাৰমানে আমাক কি কৈছে মিনিমাম দুখন ফ্লেগ জইন কৰি আমি কিমানটা চিগনেল বনাব পাৰিম তো মিনিমাম বুলি কোৱাৰ লগে লগে আমাৰ হাতত অপচন আহি গ'ল এতিয়া তোমাক যদি মই কওঁ যে তুমি আজি ঘৰত গৈ মিনিমাম দুটা হোমৱৰ্ক কৰিবা ত' মিনিমাম দুটা মানে কি তুমি দুটাও কৰিব পাৰা তিনিটাও কৰিব পাৰা চাৰি মিনিমাম দুটা মানে তুমি দুটাটো কৰিবই লাগিব আৰু ইচ্ছা কৰিলে দুটাতকৈ বেছিও কৰিব পাৰা তো সেই ইউনিটটোত যদি দহটা কুৱেশ্যন আছে মই যদি কৈছোঁ মিনিমাম দুটা কৰিব লাগিব তেতিয়াহ'লে কিছুমানে দুটা কৰি আনিলেও হ'ব কিছুমানে তিনিটা কৰিলেও হ'ব চাৰিটা কৰিলেও হ'ব আৰু কিছুমানে দহটা কৰিলেও হ'ব হয়নে গতিকে তাত অপশ্যন আহি গ'ল গতিকে সেই তেনেকুৱা কথা ইয়াত কৈছে মিনিমাম দুখন ফ্লেগ জইন কৰিব কৈছে তেতিয়াহ'লে আমি দুখন কৰিলেও হ'ব তিনিখন কৰিলেও হ'ব অৰ ফ'ৰ অ'ৰ ফাইভ যি কোনো কৰিব পাৰোঁ ত' অ'ৰ আহি গ'লতো তো ইয়াত এতিয়া প্লাছ হ'ব ইয়াতে ত' এতিয়া আমি চাম দুখন ফ্লেগ কিমান ৱেজত আমি কৰিব পাৰিম ত' কি কৰিম দুইটাটো বেলেগ বেলেগ কালাৰৰ হ'ব লাগে ত' আপাৰ ফ্লেগৰ কালাৰ কিমান আমাৰ হাতত ট'টেল উই হেভ ফাইভ ডিফাৰেণ্ট কালাৰছ ডে ফৰ দিছ আপাৰ ফ্লেগ কেন বি ফিল্ড উইথ বা চিলেক্টেড কেন বি চিলেক্টেড উইথ ফাইভ ডিফাৰেণ্ট ৱেজ এই এই ওপৰৰ ফ্লেগখন আমি যিকোনো এটা কালাৰৰ ল'ব পাৰোঁ বুজি পাইছেনে গতিকে ইয়াৰ কাৰণে পাঁচটা পচিবিল এইখন চিলেক্ট কৰাৰ পচিবিলিটিজ পাঁচটা আছে আমাৰ ওচৰত যিকোনো এটা কালাৰ আমি চিলেক্ট কৰি ল'ব পাৰোঁ গতিকে ইয়াৰ কাৰণে পাঁচটা পচিবিলিটিজ ইয়াৰ কাৰণে কি হ'ব আপাৰখন যিটো কালাৰ দিলোঁ তাৰ পিছৰখন সেইটো কালাৰ আমি দিব নোৱাৰোঁ যে সেইকাৰণে আমি কি কৰিম তেখন সেই আপাৰ কালাৰৰটো বাদ দিলোঁ এইখন ইয়াত ইউজ কৰিলোঁতো সেইখন বাদ দিলোঁ আমাৰ হাতত এতিয়া চাৰিটা কালাৰ আছে গতিকে ল'ৱাৰখন আমি চাৰিটাৰ ভিতৰত যিকোনো ল'ব পাৰোঁ তেতিয়াহ'লে আমি যদি দুটা কালাৰ জইন কৰি চিগনেল বনাব বিচাৰোঁ কিমান ৱেজত পাৰিম দুটা কালাৰ বনাব বিচাৰিছোঁ গতিকে দুইখনেতো ল'ব লাগিব এই দুখন লোৱাটো কম্পালচৰি গতিকে ফাইভ ইণ্টু ফ'ৰ ডেট মিনচ টুৱেণ্টি ডিফাৰেণ্ট ৱেজত আমি ইয়াত দুটা কালাৰৰ ফ্লেগ বনাব পাৰিম তিনিটা কালাৰৰ হ'লে কিমান ৱেজত পাৰিম এইটো ফাইভ ৱেজ হ'ব এইটো ফ'ৰ ৱেজ হ'ব এইটো থ্ৰী ৱেজ হ'ব ফাইভ ইন্টু ফ'ৰ ইন্টু থ্ৰী ডেট মিনছ ছিক্সটি ৱেজত পাৰিম তেনেকৈ চাৰিটা কিমান ৱেজত পাৰিম ফাইভ ইণ্টু ফ'ৰ ইন্টু থ্ৰী ইন্টু টু ডেট মিনছ ওৱান টুৱেণ্টি তাৰপিছত ফাইভ ইণ্টু ফ'ৰ ইন্টু থ্ৰী ইনটো টু ইন্টু ওৱান মানে পাঁচটা কালাৰৰ কিমান ৱেজত পাৰিম ওৱান টুৱেণ্টি ৱেজতে পাৰিম তাৰপিছত আমি কি কৰিম গোটেইকেইটা প্লাছ কৰি দিব লাগিব এটলিষ্ট টু ৱেজত বনাব পৰা এই কুৱেশ্যনটোৰ কাৰণে আমি কি কৰিম আনচাৰ উইল বি টুৱেণ্টি প্লাছ ছিক্সটি প্লাছ ওৱান টুৱেণ্টি প্লাছ ওৱান টুৱেণ্টি হৈ গ'ল সেইটো এডিশ্যন প্ৰিঞ্চিপল গতিকে যেতিয়া আমাৰ হাতত অপশ্যন আহি যাব তেতিয়াহ'লে আমি এডিশ্যন প্ৰিঞ্চিপল ইউজ কৰিম আৰু যেতিয়া কামটো যেতিয়ালৈকে কৰি থাকিম তেতিয়ালৈকে আমাৰ কি হ'ব আমাৰ মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপল যিমান ৱেজত আমি কামটো কৰি কৰি শেষ কৰিম শেষ কৰালৈকে যিমানখিনি ৱেজ ইউজ কৰিছোঁ গোটেইবিলাক ইউজ আমি গোটেইবিলাক ৱেজ আমি মাল্টিপ্লাই কৰিব লাগিব ডেট ইজ মাল্টিপ্লিকেশ্যন প্ৰিঞ্চিপল অফ কাউণ্টিং ইয়াৰ নেক্সট আমি এতিয়া পাৰ্মোটেশ্যনৰ ফৰ্মুলা পঢ়িম ইয়াৰ নেক্সট ভিডিঅ'ত আমি পামোটেশ্যন আৰু ফেক্টৰিয়েল ন'টেশ্যন তোমালোকে স্কুলত পাইছিলা নহয় সেইখিনিও পঢ়িম ফেক্টৰিয়েল নটেশ্যন কাক কয় আৰু কেনেকৈ ইউজ কৰে কাৰণ ফেক্টৰিয়েল নটেশ্যন ইউজ হ'ব আমাৰ পাৰ্মোটেশ্যনৰ ফৰ্মুলাত হৈ গ'ল ঠিক আছে তেতিয়াহ'লে ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা আৰু নেক্সট ভিডিঅ'ত অতি সোনকালে আমি লগ পাম ঠিক আছে থেংক ইউ